আমাক কৈছে বৈকুণ্ঠৰ শাস্ত্ৰ ইটো মহাভাগৱত পাইলা পৰীক্ষিতে শোকমুনিৰ মুখত আজি যিখন ভাগৱত আমি ইয়াত শুনিছোঁ এই শাস্ত্ৰ পূৰ্বতে ক'ত আছিল বৈকুণ্ঠত স্বাদতঃ অমৃতময় পৰম আনন্দ ৰস পূৰ্বতে আছিলা বৈকুণ্ঠত কৃষ্ণৰ কৃপাটো পাছে অৰ্ধেক বয়স বৈলে পাইলা ব্ৰহ্মা পদ্ম কলপত ব্ৰহ্মাৰ আদা বয়স যাওঁতে পদ্মকল্পত ভগৱন্তৰ মুখেদি এই ভাগৱত শাস্ত্ৰ ব্ৰহ্মাই পাইছিল চাৰি শ্লোকত চাৰি শ্লোকত ভাগৱত বস্তু ভগৱন্তই ব্ৰহ্মাক দিছিল ব্ৰহ্মাই ছয় শ্লোকত নাৰদক দিছিল নাৰদে আঠ শ্লোকত ব্যাসক দিছিল ব্যাসে দহ শ্লোকক শোকক দিছিল আৰু শোকে বাৰ শ্লোকত পৰীক্ষিত কোৱা ভাগৱত আজি সদানন্দ প্ৰাথমিকৰ নামঘৰৰ তলত আমি বহি শুনি আছোঁ কিমান ভাগ্যৱান গতিকে আমাক গুৰুজনে আহ্বান কৰিছে কৰা পাণ ফল ইটো জাৰ আছে ভাগ্য যিটো আজি ভাগ্যৱানসকলে ইয়ালৈ আহিব পাৰিছে দুৰ্ভগীয়াবিলাক আহিব নোৱাৰে সাধুৰ সংগ অনুসৰি কৃষ্ণ কথা কৰ্ণে ভৰি সমস্ত আপদ কৰা দূৰ এই ভাগৱত শুনাৰ লগে লগে সমস্ত আপদৰ পৰা আমি মুক্ত হ'ব পাৰিম মলি কাপোৰত চাবোন চাৰ্ফ দিয়াৰ লগে লগে মলি কাপোৰৰ পৰা মলি যেনেকৈ আঁতৰ হৈ যাবলৈ বাধ্য হয় আমাৰ জীৱই জীৱশ্ৰেষ্ঠ মানুহ হিচাপে ভাগৱত শুনাৰ লগে লগে আমাৰ সমস্ত কলিমল মায়মলৰ পৰা আমি মু মুক্ত হৈ যাব পাৰোঁ কৰ্ম বন্ধৰ পৰা আমি মুক্ত হ'ব পাৰোঁ ঈশ্বৰৰ কথা নুশুনা কোনো জীৱ উদ্ধাৰ হ'ব নোৱাৰে গতিকে ঈশ্বৰৰ কথা শুনাই আমাক জীৱক নিৰ্মল কৰে কেনেকৈ কৰে মাধৱদেৱে ঘোষাত লিখিছে কৰ্ণপথে ভকতৰ হিয়াতো প্ৰৱেশী হৰি দুৰ্বাসনা হৰে সমস্তই জলৰো যতে কমল যে হেনো শৰতকালে স্বভাৱতে নিৰ্মল হয় শৰতকালৰ পানী যেনেকৈ স্বভাৱতে নিৰ্মল হয় ঈশ্বৰৰ কথা শুনা জীৱ তেনেকৈয়ে নিৰ্মল হয় ডেকা ল'ৰাই হওক গাভৰু ছোৱালীয়ে হওক বোৱাৰীয়ে হওক জীয়াৰীয়ে হওক মতা মানুহেই হওক মাইকী মানুহেই হওক মানে এইটো দেহৰ ধৰ্মহে দেহৰহে ডেকা ল'ৰা গাভৰু ছোৱালী মতা মানুহ মাইকী মানুহ মানে বোৱাৰী জীয়াৰী এইবিলাক দেহৰ ধৰ্ম আত্মাৰ ধৰ্ম নহয় আত্মা সৰ্বত্ৰতে সম গতিকে আত্মাৰ দুটা ভাগ আছে এটা সংস্কাৰী আৰু এটা অসংস্কাৰী এটা পুণ্যাত্মা আৰু এটা পাপ আত্মা গতিকে পুণ্য আত্মা যি দেহতে থাকক ডেকা ল'ৰাৰ দেহতে থাকক বা গাভৰু ছোৱালীৰ দেহতে থাকক বোৱাৰী দেহতে থাকক বা শাহুৱে দেহতে থাকক পিতৃৰ দেহতে থাকক বা মাতৃৰ দেহতে থাকক যিটো পুণ্য আত্মা সি সদায় ঈশ্বৰৰ কথা শুনাৰ প্ৰতি অনুৰাগী হ'বই পুণ্যইহে ঈশ্বৰৰ কথা শুনাৰ প্ৰতি অৰিহণা যোগায় বুলি শাস্ত্ৰত কৈছে যাহাৰ আছে পুণ্য অসংখ্য শিষে পাতে কাণ কৃষ্ণৰ কথাত আপুনি যদি কৃষ্ণ কথা শুনিবলৈ একান্ত মনে ভাল পাইছে তেতিয়া আপুনি পুণ্যাত্মা আৰু যিটো পাপ আত্মা অজীন পাতকী আটো নাপাতিব কাণ পাপীৰ পুণ্যৰ দেখা প্ৰত্যক্ষ প্ৰমাণ গতিকে আপোনাৰ পাপ আত্মাই কেতিয়াও ঈশ্বৰৰ কথা শুনিব নোৱাৰে চুম্বক মাত্ৰেই লো আকৰ্ষণ কৰে চুম্বকৰ ধৰ্ম কিন্তু মামৰ থকা লো চুম্বকে আকৰ্ষণ কৰিব নোৱাৰে ঠিক তেনেকৈ মানুহ মাত্ৰেই ঈশ্বৰৰ কথা শুনিব লাগে কিন্তু মামৰ থকা জীৱই ঈশ্বৰৰ কথা শুনিব নোৱাৰে মামৰটো বিজ্ঞানৰ ভাষাত মামৰ বুলি কয় আৰু আমাৰ শাস্ত্ৰীয় ভাষাত কৰ্ম বন্ধ বুলি কয় গতিকে মামৰ থকা লোক যেনেকৈ চুম্বকে আকৰ্ষণ কৰিব নোৱাৰে কৰ্ম বন্ধ থকা যিবই তেনেকৈ ঈশ্বৰৰ কথা শুনিব নোৱাৰে তাৰ পৰাও আমি নিজক ৰক্ষা কৰিব পাৰিম কেতিয়া উদ্ধৱক কৈছে উদ্ধৱতঃ কৃষ্ণে কহন্ত পাছে কৰ্ম বন্ধ এৰাই বে প্ৰবন্ধ যাৰো আছে প্ৰবন্ধ মানে যত্ন যত্ন কৰি নিমন্ত্ৰণ পোৱাৰ লগে লগে আজিৰ দৰে পবিত্ৰ অনুষ্ঠানলৈ আহিব পাৰিব লাগিব তেতিয়াহে আমি কৰ্মবন্ধ দুখৰ পৰা নিজক মুক্ত কৰিব পাৰিম গতিকে ঈশ্বৰৰ কথা শুনিলে আমাৰ এই বায়ুমণ্ডলত থকা তিনিটা লেয়াৰ ভেদ কৰি যাব পৰা শক্তি জীৱই পায় বুলি আমাৰ বিজ্ঞানে স্বীকাৰ কৰিছে আমাৰ বায়ুমণ্ডলৰ ঘনত্বৰ ওপৰত তিনিটা ভাগত বিভক্ত কৰিছে টপস্পিয়েৰ টেটস্পিয়াৰ আইনস্পিয়াৰ আইনস্ফিয়াৰক কাল্পনিক বৈতৰণী নদী বা সাগৰ বুলি কোৱা হৈছে অৰ্থাৎ আমাৰ প্ৰয়াণ হোৱা পিছত জীৱই এই বৈতৰণী নদী পাৰ হ'লেহে বৈকুণ্ঠলৈ যাব পাৰিব গতিকে ঈশ্বৰৰ কথা শুনা জীৱ ইমান নিৰ্মল হৈ যাব ৰকেটৰ দৰে ই তিনিটা লেয়াৰ ভেদ কৰি বৈকুণ্ঠত অৱস্থান কৰিব পাৰে ঈশ্বৰৰ কথা নুশুনা যিমান ধনৱন্ত বিদ্যাৱন্ত শ্ৰীমন্ত সম্পদশালী লোক নহওক কিম্বা ধন সম্পদ বিদ্যা শিক্ষাই আমাক জীৱক মুক্তি পোৱাত কেতিয়াও অৰিহণা যোগাব নোৱাৰে ঈশ্বৰৰ কথা নুশুনা জীৱ এই তিনিটা লেয়াৰৰ ভিতৰতে অহা যোৱা কৰি থাকিব লাগিব পুনৰপি জনম পুনৰপি মৰণম পুনৰপি জনম পুনৰৱি মৰণম হৈ থাকিব লাগিব সেইকাৰণে ঈশ্বৰৰ কথা শুনিবলৈ আহিব লাগিব সেইকাৰণে ভাগৱত শুনিবলৈ আহিব লাগিব গতিকে এই ভাগৱত পৰীক্ষিতে শোকৰ মুখে শুনাৰ লগে লগে মুক্তি লাভ কৰিছে গতিকে আমিও কৰিম এই বিশ্বাস ৰাখি আমি ভাগত পঢ়িব লাগিব দেই বিশ্বাসে পাৰিব তাংক তৰ্কে বহু দূৰ আমি যদি যুক্তি তৰ্ক দাঙি ধৰোঁ আমি বহুত দূৰলৈ আঁতৰি যাম আমাৰ হৃদয়ৰ কৰ্মত বিশ্বাসজাৰ হিয়াত থাকন্ত হৰি অতিশয় দূৰসন্ততাৰ দূৰতো বিদূৰসন্ততাৰ আমাৰ প্ৰত্যেকৰে হৃদয়তে ভগৱন্ত আছে সমস্ত ভূতৰে মই আছোঁ হৃদয়ত তত্ব নাপায় মোক বিচাৰে বাহিৰত ভগৱানে কৈছে তত্ব নোপোৱাবিলাকে মোক বাহিৰত বিচাৰি ফুৰে গতিকে সেইবিলাকে হৃদয়ৰ কৃষ্ণক বিশ্বাস নকৰে বাহিৰৰ কৰ্ম মাৰ্গতহে বিশ্বাস কৰে যাক জজ্ঞ পূজা পাতল কৰি ঈশ্বৰ পাব বিচাৰিলে ঈশ্বৰ আমাৰ বহুত দূৰলৈ আঁতৰি গুচি যাব গতিকে সেইকাৰণে আমাৰ শাস্ত্ৰই কৈছে যে আমি হৃদয়ৰ কৃষ্ণক আমি বিশ্বাসেৰে ল'ব পাৰিব লাগিব বিশ্বাস কৰিব লাগিব আমাৰ এজন দাৰ্শনিক পণ্ডিতে কৈছে বি ফেটফুল টু ইয়ৰ লেন লেন উইল বি ফেটফুল টু ইউ আপুনি মাটিডৰাক বিশ্বাস কৰি খেতি কৰিবলৈ শিকক মাটিডৰাই আপোনাৰ কেতিয়াও বিশ্বাস ভংগ নকৰে ভগৱন্তক বিশ্বাস ৰাখি ভাগৱত শুনিবলৈ শিকক আপোনাৰ ভাগৱত শুনাৰ কেতিয়াও বিফল হ'ব নোৱাৰে গতিকে ই আমাক সাফল্য কৰিবই এই দৃঢ়তা আমাৰ প্ৰত্যেকেই যাতে আমি অন্তৰত লৈ আজিৰ দৰে পবিত্ৰ অনুষ্ঠানলৈ আহি আমাৰ যাতে চাৰিমুঠি জীৱৰ ভিতৰত স সৰ্বশ্ৰেষ্ঠ জীৱ মানুহ নামৰ উপাধিটোৰ দ্বাৰা আমি সাৰ্থক ৰূপায়ণ কৰিব পাৰোঁ মনত ৰাখিব কথাটো গতিকে মানুহৰ বাদে শাস্ত্ৰ শুনি কৰ্মবন্ধ বিনাশ কৰি মুক্তি লাভ কৰিব পৰা অধিকাৰ বাকী জীৱৰ নাই সেইকাৰণে সকলো জীৱই মানুহ হোৱাৰ কামনা কৰে সকলো জীৱই মানুহ হোৱাৰ কামনা কৰে মানুহৰ জন্ম নোপোৱা পৰ্যন্ত ই অহা যোৱা কৰি থাকিব লাগিব পুনৰপি জনম পুনৰ চৌৰাশী জুনি অতিবাহিত হ'ব লাগিব গতিকে আমাৰ প্ৰত্যেকবোৰ জীৱই মানে চৌৰাশী জুনী অতিবাহিত কৰি আহিহে সৌভাগ্যক্ৰমে মানুহ জন্ম পায় বুলি বেদত উল্লেখ আছে বিংশতি লক্ষণম স্থাৱৰম বিশ লক্ষবাৰ আমি প্ৰত্যেকেই বিভিন্ন প্ৰজাতিৰ গছ গছনি হৈ আহিছোঁ নৱলক্ষম জল জ ন লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ মাছ মগৰ হৈ আহিছোঁ নৱলক্ষম কুৰ্মাঞ্চ ন লক্ষবাৰ আমি প্ৰত্যেকে বিভিন্ন প্ৰজাতিৰ ওভচৰ প্ৰাণী কাছৰ জন্ম পাইছোঁ তিনিংশ লক্ষ পচুনাম ত্ৰিছ লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ বাঁহ সিংহ কুকুৰ শিয়াল মেকুৰী গাহৰি হৈ আহিছোঁ দহ লক্ষ পক্ষী নাম দহ লক্ষ আমি প্ৰত্যেকে বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি হৈ আহিছোঁ চত্তৰ লক্ষ বাঁহ নৰা চাৰি লক্ষবাৰ আমি বিভিন্ন প্ৰজাতিৰ বান্দৰো জন্ম পাইছোঁ দ্বি লক্ষ অৰ্ধ মানৱা হিতাহিত জ্ঞানশূন্যা দুই লক্ষ বা হিতাহিত জ্ঞান শূন্য অৰ্ধমানৱ শিম্পাঞ্জীৰ দৰে জন্ম ধাৰণ কৰিছোঁ তথৌ মনুষ্যত্ব প্ৰাপ্য ত কৰ্মাণি স্বাধীত তাৰপাছতে সৌভাগ্যক্ৰমে পুণ্য অৰ্জন কৰি মানুহ নামৰ উপাধিটোলৈ প্ৰমোচন পাইছোঁ মানু নামৰ উপাধিলৈ প্ৰমোচন পোৱাৰ লগে লগে আজিৰ দৰে সংগবদ্ধভাৱে ভাগৱত শুনি ভক্তি সাধন কৰি আমি সাতটা ষ্টেপ পাৰ হৈ বৈকুণ্ঠত গুচি যাব পাৰিম কোনকেইটা ষ্টেপ প্ৰথমে দহিব পাতেক ছয় কৰাইবে মহা পুণ্য অদ্ভুদয় মিলাইবে বিষয় অত বিৰকতি কৃষ্ণত পোৱাইবে প্ৰেম ভকতি উপজাইবে আটি বৈষ্ণৱ জ্ঞান মায়াকো দহিয়া কৰৈ নিৰ্যান চৈতন্যময় পূৰ্ণানন্দ হৰি থৈবন্ত তেন্তে এৰে একে কৰি সাত নম্বৰত আমাক নি য'ৰ পৰা আহিছোঁ তাত লগাই দিব অৰ্থাৎ আমি পৰম ব্ৰহ্মত বিলীন হৈ যাওঁ আৰু ঘূৰি আহিব নালাগে ভাগৱত শুনিবলৈ কিয় আহিব লাগে জন্মৰহিত হ'বৰ কাৰণে জন্মৰহিত হ'বৰ কাৰণে ভাগৱত নুশুনা জীৱ অহা যোৱা কৰি থাকিব লাগিব গতিকে আমাৰ লক্ষ্য যে জন্ম হ'লে মানে আমি কৰ্ম দুখত গৰ্ভৰ যান্ত্ৰণা আৰু মৃত্যুৰ ভয়ত আমি সকলোৱে ত্ৰষ্টমান হৈ থাকিব লাগিব গতিকে জন্ম ৰহিত হ'লে আৰু এই দুখলৈ আহিব নালাগে গতিকে ভাগৱত নুশুনা জীৱ কেতিয়াও জন্মৰহিত স্থানলৈ গতি কৰিব নোৱাৰে সাতদিনো শুনি সুখে তৰিলা নিৰ্পতি ঘৰ কলি যুগে আঁতপৰে নাহি গতি এতিয়া কলি যুগৰ মানুহে পূৰ্বৰ যুগৰ দৰে তপ জপ জাক যজ্ঞ হোমব্ৰত কৰি তৰিব নোৱাৰিব কাৰণ যুগ অনুপাতে আমাৰ ধৰ্ম ভগৱন্তই যোগে যোগে অৱতাৰ ধাৰণ কৰি নিৰ্ণয় কৰি থৈ গৈছে সত্য যুগত হৰি অৱতাৰ হৈ সমস্ত জীৱশ্ৰেষ্ঠ মানুহক কৈ গৈছে সেয়া জীৱশ্ৰেষ্ঠ মানুহ তোমালোকে ভগৱন্তত ধ্যান কৰিলেহে উদ্ধাৰ হ'ব পাৰিবা সেইকাৰণে সত্য যুগৰ চব মানুহে ধ্যান কৰিছিল ত্ৰেতা যুগত ৰাম অৱতাৰ হৈ সমস্ত জীৱক কৈছিল তোমালোকে মানে যজ্ঞ কৰিলেহে এই সংসাৰৰ পৰা উদ্ধাৰ হ'ব পাৰিবা সেইকাৰণে ত্ৰেতা যুগৰ সকলো মানুহে যজ্ঞ কৰিছিল দাপৰ যুগত কৃষ্ণ অৱতাৰ হৈ সমস্ত জীৱশ্ৰেষ্ঠ মানুহক কৈছিল তোমালোকে পূজা কৰিলেহে ভগৱন্তক পূজা কৰিলেহে তোমালোকে সংসাৰৰ পৰা উদ্ধাৰ হ'ব পাৰিবা সেই একেজন ভগৱন্তই ত্ৰিভুবন বন্দন দৈৱ কি নন্দন জুহৰি মাৰল কংস জগ জন তাৰণ দেৱ নাৰায়ণ শংকৰ তাকেৰী অংশ কৃষ্ণই শংকৰ ৰূপে হৈ আহি অৱতাৰ ধাৰণ কৰি কলি যুগৰ মানুহক ক'লে যে তোমালোকে নাম ল'লেহে উদ্ধাৰ হ'ব পাৰিবা হয়নে নামবিনে আনে কলি যুগৰ মানুহক উদ্ধাৰ কৰিব নোৱাৰে কিয় আন ধৰ্মবিলাক ভগৱান বৈকুণ্ঠলৈ গুচি যোৱাৰ লগে লগে ভগৱানৰ লগত গুচি গ'ল বুলি কৈছে ভাগৱতে আনৰ ধৰ্ম কৃষ্ণৰ লগতে গুচি গৈলা একস্থান হুই আাহৰি নাম মাত্ৰ ৰলা এক কেৱল কলি যুগৰ মানুহৰ কাৰণে নামটোহে থৈ গ'ল এটে কেশে নামত সমস্ত পুণ্য পায় জানিয়া যতনে ফুৰা হৰি গুণ গাই নামে তপ নামে জপ নামে যোগ ধ্যান নামে দান নামে পুণ্য কোটিতীৰ্থ স্নান নামে ধন জন বন্ধু নামে পিতা মাতা নামে নিজ হুহ নামে সে গতি দাতা ইহ পৰলোকে নাম বিণে গতি নাই চাৰিও বেদৰ ইহে মুখ্য অভিপ্ৰায় চাৰি বেদে নামৰ জৰিয়তেহে কলি যুগৰ মানুহ তৰিব পাৰে পৰিব বুলি কৈছে আৰু সেইটো সৃষ্টিকৰ্তা ব্ৰহ্মাই চাৰিবাৰ তিনিবাৰ প্ৰমাণ কৰি জগতৰ লোকলৈ উল্লেখ কৰি থৈ গৈছে চাৰিও বেদক ব্ৰহ্মাই আনি বিচাৰিলা তিনি বাৰ প্ৰমাণী এহিমানে মাত্ৰ কৰিলা সাৰ হৰি কীৰ্তনেহে তৰে সংসাৰ কলিৰ মানুহে ভগৱানৰ নামবিনে তৰিব নোৱাৰে চাৰি বেদ ৰামায়ণ পুৰাণ ভাৰত হৰিকেশে কয় মাত্ৰ সমস্ত শাস্ত্ৰত চাৰিভেদ ৰামায়ণ পুৰাণ ভাৰতে কেৱল ভগৱানৰ নামেহে কলি যুগৰ মানুহ তৰিব বুলি কৈছে শ্ৰুতি স্মৃতি পুৰাণেচু ৰাম নাম ইদম স্মিতম নাটপতং পুণ্যং ত্ৰিশুলোকেছো বিদ্যতে তিনি তলুকত আৰু নামবিনে গতি গত্যন্তৰ নাই য পত সৰ্ববেদাঞ্চ সৰ্ব মন্ত্ৰাঞ্চ পাৰ্বতী তস্মত কৌতিগুণম পুণ্যম ৰাম নাম এইব লভ্যতে সেই পাৰ্বতী তপ জপ যাক যজ্ঞ হোমব্ৰত কৰাতকৈ কলিত এবাৰ ৰাম বুলি ক'বলৈ তুমি অভ্যাস কৰা ৰাম ইতি ৰাম ইতি ৰাম ইতি বদন্তি যে সৰ্বদা তেই চং ভক্তি স মুক্তি স্ব ভৱিষ্যতী নাঞ্চয় আপুনি কেৱল ৰাম বুলি ক'বলৈ অভ্যাস কৰক ৰাম বুলি ক'বলৈ অভ্যাস কৰিলেই আপোনাৰ ভক্তি আৰু মুক্তি কলি যুগত হৈ যাব কোনো সন্দেহ কৰিব লগা নাই এইটো বেদৰ বচন গতিকে ইমান সহজ মানে সাৰ্বজনীন সনাতন ধৰ্ম মহাপুৰুষে আমাক দি গৈছে গতিকে সেই কথা সাতদিন শুনাৰ লগে লগে পৰীক্ষিতে গতি পাইছে গতিকে কলিৰ মানুহৰ কাৰণে ঘূৰকলি যোগে আঁত পৰে নাই গতি ঈশ্বৰৰ কথা শ্ৰৱণ কীৰ্তন কৰাৰ বিনে আৰু আন গতি নাই কৰিব পাৰিব কিন্তু উদ্ধাৰ হ'ব নোৱাৰিব কৈছেনে বা আন কৰ্মৰ জৰিয়তে ভগৱন্ত সন্তুষ্ট নহয় সেইকাৰণে কপিলে মাকক কৈছে যে অৱজ্ঞা উপেক্ষা দেশ্য নিন্দা পৰি হৰি তেৱে মোক অ ভজিবে ক ভক্তি ভাৱ কৰি আজিৰ দৰে ঈশ্বৰৰ কথা শ্ৰৱণৰ দ্বাৰাহে ঈশ্বৰক ভজিব লাগিব অন্যথা পুঁজিলে অন্যথা পুঁজিলে মোক অ ফ ফলক নাপায় স্বৰূপক কঢ়িয়া মই কঢ়িলোহোঁ আই খাটাং কৰি কৈ দিছে অন্য প্ৰকাৰে কোনোবাই ঈশ্বৰৰ সেৱা পূজা কৰিব পাৰিব কিন্তু ফল নাপায় গতিকে এই দৰ্শন আমি যাতে নিজৰ লগতে উঠি অহা প্ৰজন্ম সমাজৰ মাজত আমি বিলাই দিব পাৰোঁ আপুনি কাকো নিন্দা নকৰিব কোনে কি ধৰ্ম লৈছে সেইটো নিজৰ কথা কিন্তু আপুনি সঁচাটো কৈ যাব এই সঁচাটো কওঁতে সাৱধান হ'ব নিজৰ মত কেতিয়াও সমাজত প্ৰতিষ্ঠা কৰিবলৈ নাযাব কিয়নো আপোনাৰ মতটো মোৰ কাৰণে গ্ৰহণযোগ্য নহ'বও পাৰে মোৰ অভিমতটো কাৰোবাৰ কাৰণে গ্ৰহণযোগ্য নহ'বও পাৰে কিন্তু দুজনা মহাপুৰুষৰ যিটো অভিমত বেদৰ যিটো অভিমত সেইটো বিশ্বজনীন সকলো লোকৰ কাৰণে মহাপুৰুষে দি থৈ গৈছে শংকৰদেৱ যদিও অসম মাতৃৰ বুকুত আবিৰ্ভাৱ হৈছিল তেওঁ অসমৰ মানুহ বা ভাৰতৰ মানুহ সংঘ অনাসংঘ বামুণীয়া কীৰ্তনীয়া মানুহৰ উপকাৰৰ কাৰণে শংকৰদেৱে অৱদান দি থৈ গৈ যোৱা নাই শংকৰদেৱে অৱদান দি থৈ গৈছে বিশ্ব জীৱশ্ৰেষ্ঠ মানুহ তৰণৰ কাৰণে যাৰ কাৰণে তেওঁ বক্তব্যত প্ৰকাশ পাইছে কি বুলি উবা নৰলোক হৰি ভজীক তেওঁ উবা অসমৰ মানুহ বা ভাৰতৰ সংঘৰ অনাসংঘ বুলি কোৱা নাই বিশ্বৰ মানৱ তৰিবৰ কাৰণে ভগৱন্তক ভজিবৰ কাৰণে আহ্বান জনাইছে যিটো দৰ্শন অধ্যয়ন কৰি মহাত্মা গান্ধীয়ে মন্তব্য দিছে কি বুলি হোৱাট শংকৰদেৱ ৱা জেল এবুল হল আৰ্মি অৱ দ্য ইংলিছ নয়িং পিপুল কেনটু বিশ্বত এতিয়ালৈকে যিমানবিলাক গুৰু আৱিৰ্ভাৱ হ'ল শংকৰদেৱই যি বিশ্ববাসীৰ কাৰণে যিমান অৱদান দি থৈ গৈছে আন কোনো গুৰুৱে দিব পৰা নাই আৰু সেইজন গুৰু ক'ত জন্মগ্ৰহণ কৰিছে অসম মাটিৰ বুকুত সেইকাৰণে অসমৰ মানুহক তেওঁ ভূয়সী প্ৰশংসা কৰিছে কি বুলি আছামিজ ইন ডিট ফৰচুনেট ফৰ শংকৰ দেৱ হেজ ফাইভ চেঞ্চুৰীজ বেক গিভেন টু আছামিজ পিপুল এন আইডিয়েল হুইচ ইজ অলছ' মাই আইডিয়েল অফ ৰাম ৰাজ্য মই যিখন ৰাম ৰাজ্য অসমত প্ৰতিষ্ঠা কৰাৰ মানস কৰি আহিছিলোঁ শংকৰদেৱে পাঁচশ বছৰ পূৰ্বতে সেই ৰাম ৰাজ্য অসমত প্ৰতিষ্ঠা কৰি থৈ গৈছে অসমবাসী সঁচাকৈয়ে ভাগ্যৱান কিন্তু আজি গুৰুজনৰ দৰ্শন সঠিকভাৱে অধ্যয়ন নকৰাৰ কাৰণেই আমাৰ মাজতে বিভাজন হোৱাটো পৰিলক্ষিত হৈছে গতিকে কোনে কি ধৰ্ম লৈছে মহাপুৰুষে সেইটো বিচাৰ কৰিবলৈ আমাক দিয়া নাই আমাক কৈছে পৰ ধৰ্মক নিহিংসিবা কদাচিত কৰিবা ভূতকদায়া সকলো নচিত সৰ্বশান্ত চিত্ৰ সৰ্বধৰ্মতঃ বৎসল এহি ই ভাগৱত ধৰ্ম জানা মহাবল আমি সকলো ঈশ্বৰৰ সন্তান ঈশ্বৰৰ অংশ জীৱ সেইফালৰ পৰা দেহৰ সম্পৰ্ক আপোনাৰ মোৰ মাজত নহ'ব পাৰে তেজৰ সম্পৰ্ক নহ'ব পাৰে পৰিয়ালৰ সম্পৰ্ক নহ'ব পাৰে জাতিৰ বৈষম্যতা থাকিব পাৰে কিন্তু আত্মাৰ বৈষম্যতা নাই আত্মা দৃষ্টিত আমি সকলো ঈশ্বৰৰ সন্তান তোমাৰে সেই অংশ আমি যত জীৱ যাক গতিকে আপোনাৰ চকুত যদি কিবা ভুল কৰে গুৰুজনাৰ দৰ্শন মাজেদি আপুনি কৈ যাব এইটো ভুল হৈছে বুলি কিন্তু নিন্দা নকৰিব বছ আপোনাৰ উপদেশ শুনি যদি তেওঁ ভুলৰ পৰা মুক্ত হৈ যায় তেতিয়াহ'লে আপুনি ঈশ্বৰৰ কামেই কৰিলে ঈশ্বৰৰ কৰ্মটো আপুনি কৰি দিলে তেতিয়া আপুনি ঈশ্বৰৰ প্ৰিয় হ'ব কাৰণ ঈশ্বৰে কাক ভাল পায় যিজনে তেওঁৰ সৃষ্টিৰ প্ৰাণীবিলাকক ভাল পায় কুকুৰৰ চিগাৰী লয় গদৰ্ভৰো আত্মাৰাম কুকুৰ ছিগাল গদৰ্ভ এইবিলাক দেহৰ দ্বাৰাহে চিনাক্তকৰণ কৰিছে সি আত্মা নহয় দেহটো কেৱল চিনাক্তৰ কাৰণেহে আত্ম দেহ আত্মা নহয় গতিকে আপুনি আত্মা দৃষ্টিৰে সৎ কথাটো কৈ যাব মানিলে তৰিব নামানিলে মৰিব তাৰ কাৰণে আপুনি দায়ী নহয় আপুনি কিন্তু ঈশ্বৰৰ প্ৰিয় হৈ থাকিব কাৰণ বাইবেলত কৈছে গড লাভ হিম হু লাভছ হিছ কিৰেচাৰ ভগৱন্তই সেইজনকেই ভাল পায় যি তেওঁৰ সৃষ্টিৰ প্ৰাণীবিলাকক ভাল পায় গতিকে ঈশ্বৰৰ আত্মাৰূপে আপুনি সঁচা কথা কৈ যাওক মানিলে তৰিব নামানিলে মৰিব কিন্তু আপুনি ঈশ্বৰৰ প্ৰিয় হৈ থাকিব আপুনি মইতো দূৰৰ কথা ভগৱন্তৰ পৰম সখা অৰ্জুনেও প্ৰতিবাদ কৰিছে কি বুলি তুমি চব নামতে হৈ যায় বুলি কোৱা তপ জপ জাক যজ্ঞ সোমব্ৰত মিছা নেকি নাই নাই সখী তাৰ সত্যতা আছে তাৰ সত্যতা সেই ঠাইতহে থাকিব য'ত সূৰ্যৰ পোহৰ নাথাকে ত'তহে আন্ধাৰ থাকিব যত্য নাই মূৰৰ নামো সূৰ্যৰ উদয় তত্যে সে প্ৰকাশে তপ জপয যজ্ঞ ছয় সূৰ্য পোহৰ নথকা ঠাইত যেনেকৈ আন্ধাৰ থাকে সূৰ্যৰ পোহৰ থকা ঠাইত যেনেকৈ আন্ধাৰ থাকিব নোৱাৰে মোৰ সূৰ্যস্বৰূপ নাম যদি তুমি লৈছা গাইছা কৈছা শুনিছা তুমি তপ জপ কৰিবৰ প্ৰয়োজন নাই তথাপি প্ৰত্যয় যদি নাহিকে তোমাৰ কৰোতেৱে শুনা হেৰা সত্য অংগীকাৰ তথাপিও যদি তুমি বিশ্বাস নকৰা মই শপত খাই কওঁ শুনা সত্যে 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 নিষ্ঠা মানি সত্যে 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 বোলো বাণী কৌতি কৌতি পাপৰৰ নামে সেই সংসাৰক নামবিনে নাহি সখী সংসাৰ তাৰক দশ সত্য কৰি মই দঢ়াইলোঁ তোমাক না সজাইবা যদি সখী নকৰা সঞ্জাত তুমি মোৰ অংশ জীৱ কাৰণে সখী কাৰণে সঁচা কথাটো তোমাক দহ বাৰ শপত খাই ক'লোঁ মানিলে তৰিবা নামানিলে মৰিবা এতিয়া পৰৱৰ্তী পদৰ যোগেদি কৈছে শোক নিগদ অতি শুনি উক পৰীক্ষিত বসুদেৱ নাৰদ সংবাদৰ বিপৰীত যে বসুদেৱ আৰু নাৰদৰ মাজত হোৱা যি সংলাপ তোমাক মই ক'ম তুমি সাৱধানেৰে শুনা নিমি নৱসিদ্ধ যেন ভৈলা উপাখ্যান অহো সাৱ শেষৰ ৰাজা হুয়ো সাৱধান যে নিমি আৰু নৱসিদ্ধৰ মাজত এটা উপাখ্যান তেওঁলোকৰ মাজৰ যিটো কথা সেইখিনি তুমি সাৱধানেৰে শুনা বাৰে বাৰে নাৰদক প্ৰধান্ত মাধৱে নেৰন্ত দ্বাৰকা ঋষি কৃষ্ণক গৌৰৱে এদিন দ্বাৰকালৈ নাৰদ গৈছিল কৃষ্ণৰ লগত সংলাপ কৰি আছিল আৰু কৃষ্ণই বাৰে বাৰে কৈছে হেৰা নাৰদ তুমি যোৱাগৈ তুমি যোৱাগৈ বাৰে বাৰে তেওঁক যাবলৈ কৈছে কিন্তু নাৰদক নাৰদেক কৃষ্ণক এৰি যাব খোজা নাই এই এই কথাখিনি তেওঁৰ আগত শুনাইছে শোকে পৰীক্ষিতক কৈছে আৰু সেই আখ্যা সেই কথাটোকে বসুদেৱ নাৰদে বসুদেৱৰ আগত কৈছে মানে ৰেফাৰেঞ্চ হিচাপে আনি পেলাই কৈছে যে বাৰে বাৰে নাৰদক প্ৰধান্ত মাধৱে নেৰন্ত দ্বাৰকা ঋষি কৃষ্ণক গৌৰৱে যে বাৰে বাৰে তেওঁক পঠাই দিছে কিন্তু দ্বাৰকা এৰিক নাৰদ যাব খোজা নাই দ্বাৰকা এৰি নাৰদ যাব খোজা নাই জীৱন্তে মুকুত তেহো জানিবা সাক্ষাৎ তথাপি উৎসুক আদি কৃষ্ণৰ সেৱাত এতিয়া নাৰদৰ চাৰিত্ৰিক বৈশিষ্ট্যটো আমি উপলব্ধি কৰিব লাগিব যে নাৰদ জীৱন্ত মুক্ত অৰ্থাৎ সদায় ভগৱন্তৰ নাম যি লৈ থাকে সমস্ততে ভগৱন্তক যি দেখিব পাৰে সেইজন গুণত জীৱন্ত মুক্ত বুলি কৈছে বিষ্ণুময় দেখে যিটো সমস্ত জগত জীৱন্ততে মুক্ত সিটো অচিৰ কালত গতিকে নাৰদে গোটেই জগতখনকে বিষ্ণুময় দেখি সমস্ত সময়তে তেওঁ ভগৱন্তৰ নাম মুখেদি নেৰে তেওঁ জীৱন্ত মুক্ত হৈ আছে জীৱন্তে মুকুত তেহো জানিবা সাক্ষাৎ তথাপি উৎসুপ আদি কৃষ্ণৰ সেৱাত তেওঁ তথাপিতো কৃষ্ণৰ লগত কথা পাতি থকাৰ পৰা এৰাই যাব খোজা নাই এই যিটো তেওঁৰ স্পৃহা আজি আমাৰ সাতদিনৰ পাতিছে আমাৰ বহুতে দুদিন যদি একেৰাহে আহে তৃতীয় দিনা ক'ব মই দুদিন গৈছোঁ আজি নাযাওঁ আমাৰ বহুতে কি ক'ব মই দুদিন গৈছোঁ বা তিনিদিন গৈছোঁ আৰু আজি মই নাযাওঁ এনেকৈ ক'ব কিন্তু আমাৰ আচলতে ঈশ্বৰৰ কথা দুদিন তিনিদিন শুনি আমি শেষ কৰিব নোৱাৰোঁ ভগৱানৰ গুণ মহিমা গুণ লীলা যিমান শুনিব সিমানেই আমাৰ জীৱনলৈ পুণ্য নামি আহিব কিন্তু আমি সেই কথা উপলব্ধি কৰিব নোৱাৰোঁ নোৱাৰি আমি অলপ দুই তিনিদিন ভালকৈ শুনা পিছত চতুৰ্থ দিনা বা পঞ্চম দিনা আহিবলৈ আমি অৱহেলা কৰিম কিন্তু এওঁ নাই কৰা সেই কথাটো আমাক দেখুৱাইছে তথাপি উৎসুক আদি কৃষ্ণৰ সেৱাত মুকুটি সুখো মুকুট মুকুটি সুখতো কৰি ভকতিশে বৰ নভ যে কৃষ্ণক লোকক কিনো কৰ্মজ্বৰ আজিৰ যিটো ভক্তি নবিধ ভক্তিৰ ভিতৰত এইটোৱেই হৈছে সৰ্বশ্ৰেষ্ঠ ভক্তি যদ্যপি ভকতী নৱবিধ মাধৱৰ শ্ৰৱণ কীৰ্তন আতি মহাশ্ৰেষ্ঠতৰ নবিধ ভক্তিৰ ভিতৰত শ্ৰৱণ কীৰ্তনেই হৈছে সৰ্বশ্ৰেষ্ঠ কিন্তু তৎসত্বেও আজি কৰ্মজৰতাৰ দুখত পৰি বহুত মানুহে কৃষ্ণ কথা শুনিবলৈ কৃষ্ণ কথা গাবলৈ কৃষ্ণ কথা ক'বলৈ কৃষ্ণস্থানলৈ আহিবলৈ অৱহেলা কৰে এইটোক মানে ভাগৱতে কি কৈছে যে কৰ্ম জৰত জৰতাৰ কাৰণে বহুতে এই কাম কৰিব নোৱাৰে বুলি কৈছে নভজে কৃষ্ণক লোক কিনো কৰ্ম জ্বৰ কৰ্ম জৰটাত ভুগি থকা জীৱই কেতিয়াও ঈশ্বৰক ভজিব নোৱাৰে বাক্য কৰ্ণ মনোমুখ আচয় মানে যাৰ কৃষ্ণ ভকতীটো সমস্তৰে অধিকাৰ গতিকে আমাৰ মানুহ হিচাপে উচ্চ নিচ ধনী দুখীয়া মানে শ্ৰুত বৰ মাইকী মতা এইবিলাকৰ কোনো ভেদ নাই বুলি কৈছে ঈশ্বৰত ভক্তি কৰিবলৈ মাত্ৰ কাণে শুনা শক্তি থাকোঁতে চকুৰ দৃষ্টিশক্তি থাকোঁতে ভৰি যাবলগীয়া শক্তি থাকোঁতে আমি সকলোৱে ভক্তি কৰিব পাৰোঁ ইয়াত কোনো বাধা নাই কৃষ্ণ ভকতিটো সমস্তৰে অধিকাৰ কৃষ্ণপদ পংকজক হ যে ব্ৰহ্মা হৰে নৰতনু পায় তেজে কমনে পামৰে আপুনি মইনো কোন সৃষ্টিকৰ্তা ব্ৰহ্মা সংহাৰকৰ্তা শিৱয়ো ভগৱন্তক ভজনা কৰে গতিকে আমি নৰততনু হৈ কৃষ্ণক ভজিবলৈ নোখোজাজন কিমান দুৰ্ভগীয়া এই কথা আমি উপলব্ধি কৰিব লাগিব একো স্থানে মনুষ্য মৃত্যুৰ নেৰাই হাত তথাপি নভজি মৰে কৰি আত্মঘাত গতিকে কৃষ্ণক নভজিলে আত্মঘাতী হ'ব বুলি কৈছে এতিয়া আমি আত্মঘাতী শব্দটো যদি পোনপটীয়াকৈ আলোচনা কৰোঁ ডিঙিত ৰছী লগাই মৃত্যুক সাৱটি ধৰাজনকে আমাৰ বাস্তৱ সমাজত বা বাস্তৱ সামগ্ৰিক অৰ্থত আমি আত্মঘাতী হোৱা বুলি কওঁ কিন্তু বেদৰ আত্মঘাতীটোৱে ডিঙিত ৰচী লগোৱা কথাটো কোৱা নাই বেদৰ এই আত্মঘাতী শব্দটোৱে কি কৈছে যে আমাৰ জীৱ মানে তললৈ নামি যোৱা অৱস্থাটোক কৈছে এতিয়া আমি চৌৰাশী জোনী অতিবাহিত হৈ নৰদেহা পালোঁ অৰ্থাৎ জীৱশ্ৰেষ্ঠ মানুহৰ জন্ম পালোঁ মানুহৰ জন্ম পায়ো যদি মানুহৰ জন্ম পায়ো যদি কোনোবাই ঈশ্বৰক নভজে তেতিয়াহ'লে সেইজন আত্মঘাতী হ'ব বুলি মাধৱদেৱে ঘোষাত লিখিছে মনুষ্যৰ জন্ম পাই হৰি নভ জিলা অৱশ্যে হুইবা ভাই তীৰ্ণতৰু শিলা আপুনি তীৰ্ণতো শিলালৈ যাম বুলি বিচাৰিব নালাগে আপোনাক কৰ্মই লৈ যাব আপুনি ঈশ্বৰক বিচাৰিব নালাগে ঈশ্বৰ আপোনাৰ ঘৰলৈ নিজে আহিব মনত ৰাখিব কথাটো আমি সুখ দুখ বিচাৰিব নালাগে সুখ দুখেহে আমাৰ ঘৰখন বিচাৰি ফুৰে যি মানুহে কৰে শুভা শুভ কৰ্ম গুণৰ ইচ্ছাই কৰ্ম ফলে যিবে সুখ দুখ পায় আমাৰ কৰ্মৰ লগত সুখ আৰু দুখটো জড়িত হৈ আছে যি মানুহে বেয়া কৰ্ম কৰিব আনক হিংসা কৰিব আনক দুখ দিব আনক আঘাত্ৰী কৰিব সেই বেয়া কাম কৰা মানুহৰ ঘৰলৈ দুখ নিজে যাব কাৰণ বেয়া কাম কৰাৰ লগে লগে কি হয় পা পায় পৰ পিৰনম আপুনি কাৰোবাক দুখ দিব পাৰিব কাক দিপ দিব চবতে মই আছোঁ বুলি কৈছে ভগৱানে কৈছে চবতে মই আছোঁ যত দেখা ভূতপ্ৰাণী সবাহাকে বিষ্ণুমানী হিংসা এৰি কৰা উপকাৰ মই চবতে আত্মাৰূপে আছোঁ এই কথা জানি পাৰিলে কাৰোবাক উপকাৰ কৰিবা কাকো হিংসা নকৰিবা উপকাৰ কৰিলে কি হ'ব পৰোপকাৰায় পুণ্যম তোমাৰ পুণ্য হ'ব পুণ্য হ'লে তুমি সুখ ভোগ কৰিবলৈ পাবা জীৱন তুমি উন্নতিৰ পথত আগবাঢ়ি যাবা পৰমায়ুষ বৃদ্ধি হ'ব আৰু জীৱই সদগতি পাব আৰু পাপ আয়ো পৰপিৰণম আনক হিংসা কৰিবা অন্যায় কৰিবা দুখ দিবা আঘাত দিবা তোমাৰ জীৱনলৈ পাপ নামি আহিব আপুনি পাপ বিচাৰিব নালাগে পাপেহে আপোনাৰ ঘৰখন বিচাৰি ফুৰিব যি মানুহে বেয়া কাম কৰে তাৰ ঘৰলৈ পাপ আহিব আৰু পাপ অহাৰ লগে লগে সেই জীৱটোৱে দুখ কষ্ট ভুগিব আৰু আয়ুস কমি যাব আৰু জীৱনত অধুন্নতি হ'ব আত্মঘাতী হ'ব মনত ৰাখিব কথাটো গতিকে আপুনি বেমাৰ বিচাৰিব নালাগে বেমাৰহে আপোনাৰ ঘৰ বিচাৰি ফুৰিব কাম নকৰা মানুহ বেলি দুপৰলৈকে শুই থাকক আপোনাৰ ঘৰলৈ ডায়েবেটিছ নিজে আহিব আপুনি ডায়েবেটিছ বিচাৰিব নালাগে মনত ৰাখিব দেই ডায়েবেটিছ বেমাৰ কেনেকুৱা মানুহৰ ঘৰ বিচাৰি ফুৰে যি মানুহে পৰিশ্ৰম নকৰে আমাৰ বেদে কৈছে শৰীৰৰ শ্ৰম শাৰীৰিক পৰিশ্ৰম কৰা বেমাৰ সহজে আহিব নোৱাৰে এই কথা নাজানি বেদৰ এই দৰ্শন নজনা আমাৰ বহুত মানুহে প্ৰটিনযুক্ত বস্তু ভালকৈ খাই পেট ভৰাই খাই কোমল বিচনাত শুৱে ফেনৰ তলত বেজী দুপৰলৈকে শুই থাকে উঠিব নোখোজে সেইজন মানুহৰ ঘৰলৈ ডায়েবেটিছ নিজে যাব আপুনি বিচাৰিব নালাগে মনত ৰাখিব কথাটো গতিকে ভকতে মুক্তি বিচাৰিব নালাগে মুক্তিহে ভকতৰ ঘৰ বিচাৰি বিচাৰি ফুৰে ভকতে মাত্ৰ অবিদ্যা নাশ কৰে অজ্ঞানতা নাশ কৰে আজি ভাগৱত শুনাৰ লগে লগে আমাৰ বহুত অজ্ঞানতা নাশ হৈ যাব অবিদ্যা নাশিলে আনো বিভূতি যতেক ভকতৰ পিছে পিছে ফুৰই অপ্ৰত্যেক যদ্যপি তেসমে তাকো স্পৃহা নকৰে তভুপোনো ভকতীয়ে তাকো মিলাও হয় আপুনি ভক মুক্তি বিচাৰিব নালাগে মুক্তি আপোনাৰ পিছে পিছে ঘূৰি ফুৰিব আপুনি মাত্ৰ ভক্তি কৰক হয় নাই আপোনাৰ পিছে পিছে মুক্তি নিজে আহি থাকিব মুক্তি বিচাৰি ভকত যাব নালাগে ভকতক বিচাৰিহে মুক্তি আহিব এই তথ্য আমাক শাস্ত্ৰই দি আছে নে নাই এই এই তথ্য আমাক দি আছে কৃষ্ণ